ত' পুনি এক জছ্ৰে ভেকেন্সী বাৰিকি আছে জিফ ক' জগতপুৰ জগতসিংপুৰ জিলা কোৰ্টৰ ভেকেন্স বাৰিকি আছিল এইটো দেখি পাৰিব অফিচিয় ৱেবছাইট অফিচিয় নোটিকেশ্যন আমি ডিছকচন কৰিব কেমি ক'ত আপোনাৰ আপ্লাই কৰিবতা পোষ্ট বাহিছে আৰু ফৰ্ম ফিলপ আপোনাৰ কেমি কৰবে আৰু আপোনাৰ কণ কণ ডকুমেণ্ট এতিয়া আটাচ কৰোঁ ভিডিঅ' প্ৰথমটো শেষ পৰ্যন্ত দেখিব ভুলিব নাই ষ্টাৰ্ট কৰিব যিমান ভিডিঅ'টো প্ৰথমত দেখুৱাই ভিডিঅ' লাইক কৰোঁ চেয়াৰ কৰোঁ চেনেলটো সবসক্ৰাইব কৰা ভুল এই দেখি পাৰিব অফিচিয়েবছাইট of her ডিষ্ট্ৰিক্ট কোৰ্ট জগতসিংপুৰ তাতে আপোনালোকৰ গ'লে অপশন আপোনালোকৰ এইখি পাৰিব এতিয়া আমি ক'ম কৰিব এই অফিচিয়েল নোটিকেশ যাব অফিচিয়েল নোটফেচন এতিয়া দেখি পাৰ্থবে আডভৰ্টাইজমেণ্ট নম্বৰ এণ্ড ডেট দেখি পাৰিব পদবী বাৰিছে পদ্বী আপোনালোকৰ বাহিছে জুনিয়ৰ কোন কপিষ্ট এতিয়া আপোনালোকৰ মেন এণ্ড ওমেন ভেকেন্স দেখি পাৰিব চেপাৰেট সবাইছোঁ তো ট'টাল ভেকেন্স এঠি দেখি পাৰিব নেক্সট দেখিব আপোনাৰ জুনিয়ৰ টাইপিষ্ট দৰম আপোনালোকৰ ৰেগুলাৰ দৰম ৰহব ৰেগুলাৰ স্কেল পে আপোনাক দৰম মিলিব দৰম আপোনাৰ ষ্টাৰ্টিং হ'ব উনৈশ হাজাৰ নশ দুইশো স্পেশা সালারি উপরে গোটে ভিডিও বনাই তার ভিডিও আপনার আপনার চ্যানেল্রে মিলে তো সেসব আপনার দেখুন যাই আপনার কত সাি মিলি কম মিলি প্রমোশন কমিটি ইনক্রিমেন্ট কেমন আপনার জাগিপারে তো ভেকেন্সি দেখি দেখিপুরে এবং স্টেগ্রাফর গ্রেড থ্রি রেকেনি এটি দেখিপুরে তো আপনি ডিটেল ডিসকশন করা তো এলিজিবিলিটি অফ দ্য ক্যান্ডিডেট তো আপনার যদি পকাইবে তো আপনার এলিজিবিলিটি ক্রাইটে কন র আবশ্যক তো দেখিপার্থে সিটিজেনশিপ অফ ইন্ডিয়া ভারতীয় নাগরিক হয়ে

কৰবে যি আপোনালোকৰ ডিপ্ল'মা কোৰ্চ ৰ'ব আপোনাৰ এনি ব্ৰাঞ্চ আপুনি কৰি পাৰিব নেক্সট দেখিব আপোনালোকৰ ডি চি এাৰ্টিফিকেট আপোনাৰ থকা দৰকাৰ ডি এ চাৰ্টিকেট ক' কম্পুটৰ চাৰ্টিফিকেট আপোনাৰ এটলিষ্ট ডি চি এটা দৰকাৰ আৰু পি জি ডি এ আপ্লাই কৰি পাৰিব আৰু এছ এছ চি আই টু টি আপ্লাই কৰি পাৰিব নেক্সট দেখিব অঠৰটো অৰ্ত্ৰিছ বৰষ আপোনাক হৈ আৱশ্যক ক'ৰ ডেট কু আপোনাৰ হিচাপ কৰিব আপোনাৰ ডেট অঁ তিনি আঠ দুই হাজাৰ বাইশ তাৰপৰা নেক্সট ক্ৰাইটেৰিয়া দেখিব বি এবল টু স্পিক ওড়িয়া পাৰোঁ ওখি পাৰি ওড়িয়া আপোনাৰ পঢ়ি পাৰিব আৱশ্যক এমি ষ্টাণ্ডাৰ্ড আপোনাৰ মিনিমম ওড়িয়ে পাছ হৈ থোৱা আৱশ্যক গুড কাৰেক্টৰ থকা আৱশ্যক আৰু ফিজিকা হেল্থ আপোনাৰ এতিয়া ভাল থকা আৱশ্যক আৰু যি মানে মেৰেজ কৰি লিভিং থকা আৱশ্যক নেক্সট দেখিব যিমান টাইপিষ্ট এপ্লাই কৰিবৰ স্পীড থকা দৰকাৰ চিছ ৱাৰ্ড পৰ মিনিট যিমান ষ্টেনোগ্ৰাফৰ আপ্লাই কৰবে সিনিমমাম এই ৱাৰ্ড পৰ মিনিট স্পিডৰেট এণ্ড লেখি পাৰিব

फिज तो एक्जाम एक्जामेसन फिज कत माने तो आप शहे ट्रेजरी चलान करेंगे ये लिखा जा देखिप ट्रेजरी चलाना करेंगे ट्रेजरि चला कौटू करें आड्रेस अच्छे एड्रेस हैं आड्रेस ট্ৰেজাৰী চালন কৰিব এইটো হেৰি আপোনালোকৰ আড্ৰেছ অঁ যে আপোনাৰ ট্ৰেজাৰী চালন কৰিব ট্ৰেজৰী অফিচৰে আপোনাৰ ট্ৰেজাৰ চালন কৰিব এই আদ্ৰেছ আপোনাৰ ফৰ্ম ফিলপ কৰোঁ তোৰ স্পেচিয়েল গোটেই ভিডিঅ' বনাই সেই ভিডিঅ'ৰে আপোনাৰ কেমি ফৰ্ম ফিল্পে কেতিয়া ট্ৰেজৰী চালন কৰিব কেমি কাৰেক্টৰ চাৰ্টফিকেট লিখিব কেমি আপোনাৰ ইনভলভ দে সব কিছু মই সেই ভিডিঅ'ৰে ডিটেইল ডিছকন কৰি লাইভ ডেমো বি কৰি দেখাই থাকি যি মানে দেখিছোঁ ভাল কথা যিমান দেখি নাহে সেই ভিডিঅ'ৰ লিংক মই এই ভিডিঅ'ৰ ডেছক্ৰিপচন আপোনাক দেদেৱি তো আপোনাৰ যাইকি সেই ভিডিঅ'টাই দেখি চাৰিলে আমাৰ ডিষ্ট্ৰিক্ট কোৰ্টৰ আপ্লাই কৰিব যাওঁ আপোনাৰ কোনো প্ৰকাৰ আপ্লিকেশ্যন ৰিজেক্ট হবাৰ চানসেছ কমি যাব নেক্সট দেখিব আপোনালোকৰ এছ এছ টি কাণ্ডিডেট মানুহ কোনো প্ৰকাৰ এতিয়া ফিজ দিব পাৰিব নাই লাষ্ট ডেট অফ ৰিচিপ্ট আপ্লিকেশ্যন লাষ্ট ডেট ক'ৰ ৰখা যায় আড্ৰেছ এটি দেখিব আড্ৰেছ আপোনাৰ পঠাইবে প্ৰথমে আমি আড্ৰেছ দেখি থাকিব কেড্ৰেছ আপোনাৰ এই আপ্লিকেশ্যনটা পঠাইবে ৰেজিষ্ট্ৰ ছিভিল কৰ্ডছ আড্ৰেছ নোট কৰি দিয়ন্তু জগতসিংপুৰ এট্ৰাৰিআা বজাৰ ডিষ্টিক্ট পোষ্ট জগতসিংপুৰ ত আড্ৰেছ আপোনাৰ পঠাইবে আপোনাৰ পিনক'ড হ'ব সাত পাঁচ চাৰি এক শূন্য তিনি ত আপোনাৰ ক'ৰ ডেট আপোনালোক পঠাই নজাৰ বাইছ আপোনাৰ লাষ্ট ডেট অঁ পাঁচটা পি এম এটা যা আপোনাৰ আপ্লিকেশ্যন পঠাইবে সেই পহিবা আৱশ্যক তো দেখিব একজামিনেচন আপোনালোকৰ কেমি ক'ত কণ্ডক কৰা জুনিয়ৰ ক্লক অম কপিষ্ট কেমি একজামিনেচন কণ্ডক কৰা পাৰ্ট ৱান দেখিবা আমি ইংলিছ আথেথমেটিক্স জেনেৰেল নলেজ তি দেখি পাৰিবি আপোনাৰ মাক্সম মাৰ্ক অলপ আপোনাৰ শহে মাৰ্ক শহে মাৰ্ক শে মাৰ্ক দুই ঘণ্টা ইংলিশৰ আৰ্থমেটিকান আাৰো জেনেৰেল নলেজৰ ৱান আৱাৰ দেখিব মিলিব ত এই দুই আপোনাৰ চব্জেক্ট মেথড ৰ আপোনাৰ ইংলিছ জেনেৰেল নলেজ আপোনাৰ অবজেক্ট টাইপৰ ৰব তাৰপৰা এইটো কোৱাফাই কলে আপোনাৰ আচিব পাৰ্ট টু কম্পুটৰ চাইন্স টেষ্ট প্ৰাটিকাল টেষ্ট শহে মাৰ্কৰ ওৱান আৱাৰৰ নেক্সট অঁ পাৰ্ট থ্ৰী ভায়বছ টেষ্ট পঁয়লিছ মাৰ্কৰ তই ইক কম কপিষ্টৰ চিলাবছ দেখি পাৰিব এই আপোনালোকৰ এছ এল এটাৰ ৰাইটং আছো আপ্লিকেশ্যন ৰাইট আচিব দেখি পাৰিব তিলাবছোঁ মই স্পেিয়েল ভিডিঅ' বনাইছোঁ আমি ভিডিঅ' আপোনাৰ আমি ইউটিউব চেনেল পাইপাৰিব আপোনাৰ যায় সেই ভিডিঅ' দেখোন আপোনাৰ

মার্ক সিট তার সার্টিফিকেট প্লস টু মার্ক সিট সার্টিফিকেট অর্থ আপনার অব্দি কিছু ইকোভেট সার্টিফিকেট আপনার দেবে আপনার নেক্সট দেখি আপনার মানে মাৰ্কচিট দে চাৰ্টিফিকেট দেখোন ৰখি ক'ৰ ডি চি এ চাৰ্টিকেট হ'ব পিজি ডি চাৰ্টিফিকেট হ'ব অৰ্টিফিকেট এতিয়া আপোনাৰ প্ৰ'ভাইড কৰিব আপোনালোকৰ কম্পলছৰী ৰহ ডকুমেণ্টেচন এতিয়া দিয়া যায় আপোনাৰ কোনো প্ৰাক ডকুমেণ্ট আপোনাৰ পাখে যদি নাই আপোনাৰ আপ্লাই কৰি পাৰিব নাই নেক্সট দেখিব আপোনালোকৰ যিমান টাইপিষ্ট আপ্লাই কৰিব যিমান ষ্টেনোগ্ৰাফৰ পৰা আপ্লাই কৰিবৰ নিজৰ কোৰ্চৰ চাৰ্টিকেট থাকে সেই কোৰ্চৰ চাৰ্টিকেট আপ্লাই কৰবে ৱিথ আপোনালোকৰ ডি এ চাৰ্টিফিকেট নেক্সট দেখা কফি অফ আইক টু এমি ষ্টাণ্ডাৰ্ড দেখোন এই যি এম ই ষ্টাণ্ডাৰড আপোনাৰ পাছ কৰি নাই সেইটো আপোনালোকৰ যিমান নৰ্মুডেণ্ট মানে অঁ কোনো প্ৰকাৰ চাৰ্টিকেট দৰকাৰ পাৰিব নাই যি মানে চিবি এছ মিডম ৰু পাছ কৰি মেনচন কৰবে যে আমি এম ই স্কুল ষ্টাণ্ডাৰ্ডৰ বিয়া মিডিয়াম পঢ়ু টেন্থ হওক এম ই ষ্টাণ্ডাৰ্ড হ'ব মিনিমমাম আপোনালোকৰ কৈছে ত আপোনালোকৰ তাৰ প্ৰুফ আপোনাৰ এইখেইব বি এছ ষ্টুডেণ্ট মানুহ কোনো প্ৰকাৰ প্ৰুফ দেখাব আৱশ্যক নাই ট্ৰেজাৰ চালনা আপোনাৰ যিমান ট্ৰেজাৰ চালন কৰি থাকে শয়ে টকাৰ সেইটো অৰিজিনা হি প্ৰভাইড কৰিবি পাৰিব অৰিজিনা লেখাই কোনো প্ৰকাৰ কপি প্ৰ'ভাইড কৰিব আপোনাৰ ৰিজেক্ট হৈ যাব নেক্সট দেখিব আপোনালোকৰ যিমান কাটেগৰীপ আপ্লাই কৰিব কেটেগৰী ৱাইজ আপ্লাই কৰিবৰ কাছ চাৰ্টিকেট এই প্ৰভাইড কৰিব আপোনাৰ কপি তাৰ দে মেনচন কৰিব আপোনাৰ কাটেগৰীপ আপ্লাই কৰোঁ বুলি দেন টু কাৰেক্টাৰ চাৰ্টিকেট এই অৰিজিনাল ত আপোনাৰ দুইটা অৰিজিনাল কাৰেক্টৰ চাৰ্টিকেট বনাই ক'ৰ ঠাইত বনাই নে আপোনালোকৰ গেজেটেড অফিচৰ লাগে আপোনালোকৰ মেডিকেল প্ৰচেচন হ'ব আপোনালোকৰ সৰপত আপোনাৰ বনাই তোমালোকৰ নেম মেনচন থিল মেনচন থাকিব গোটেই জিছ আপোনাৰ মনে ৰখি ইয়াৰ পৰা স্পেচিয়েল ডেডিকেটেড ভিডিঅ' বনাইছোঁ তিনি চাৰিটা মই তাৰ লিংক ডেছক্ৰিপশ্যন আপোনাক দেদেৱি ত আপোনাৰ সেই সব ভিডিঅ' দেখি চাৰিলে যায়কে আপ্লাই করতু নাকি ফোর সেলফ আটাচড পাসপোর্ট সাইজ রিসেন্ট ফটোগ্রাফস ওয়ান বি আফিকসেড দ আপ্লিকেসেন ফ্রম ইন দা দা দ্পেস প্রোভাইডেড দেখুন আপনার আপ্লিকেসন ফটো সেটি ফটো তা উপরে করবে তাপরে আজ যে বাকি আপনার তিনটা রাখা ফটো চারিটু আপনার তাপরে সিগনেচার করবে আপ্লিকেসন দেবে তাপরে আপনার স্টাফল করি

পোষ্ট আপ্লাইড ফৰ ত' পোষ্ট মই আপোনাৰ আপ্লাই কৰোঁ তো পোষ্ট আপ্লাইড ফৰ লিখি য'ত পোষ্ট আপ্লাই কৰোঁ সেই পোষ্ট এটা কাটেগৰী মেনচন কৰিব লাগে জুনিৰ ক্লক জুনিয়ৰ ক্লক লিখিবাইপিষ্ট লিখিব ষ্টেনোগ্ৰাফৰ ষ্টেনোগ্ৰাফৰ লিখিব তোলে নিজৰ যি কাটেগৰীপ আপ্লাই কৰিব কাটেগৰীৰে লেখিব লৈ ৰাইট চাইডে টু লিখিব এইটো হ'ব আপোনালোকৰ মেইন এনভলপ্ৰ কথা তাৰ বাদ আপোনাৰ ক'ৰ কৈছে দেইটাই আপোনালোকৰ ছোট ছনভলপ দেখি পাৰিব টু চেল্ফ্ৰেছ এনভলপ্ছ আপোনাৰ দুইটাই এনভলভ দে এনভলপ্ৰ এতিয়া পোষ্টাৰ ষ্টাম্প আপোনালোকৰ পঁচিছ টকাৰ লাগিব এই পোষ্টাৰ ষ্টাপ পঁচিছ টকাৰ লগাইবাবে এতিয়া আপোনাৰ এই পোষ্টা ষ্টা আপোনালোক ক'ৰবাত মিলিব এই পোষ্ট অফিচটো আপোনালোকি ত আপোনাৰ এতিয়া লগেলে এতিয়া লগৈলে দেন আপোনাৰ ক'ৰ কিবা চেলফ আড্ৰেছ এড' কিবি নিজৰ আড্ৰেছ লিখিব ৰাইট চাইড কিয় তলু কিবা নিজৰ আড্ৰেছ লিখিব নিজৰ নেম নিজৰ বাপা না আড্ৰেছ এট পি এছ ডিটেইলছ লিখিব পিনকোড দে মোবাইল নম্বৰ মেনচন কৰবে এঠি যা মেনচন কৰবে এতিয়া তাহ মেনচন কৰোঁ এতিয়া ক'ৰ হু নহ'লে আডমিট কাৰ্ড আপোনালোকৰ পঠাওঁ তাৰিখ মোবাইল নম্বৰ মেনচন কৰিবলৈ ভুলিব নাই ঠিক আছে আপোনাৰ সেই সবৰ সেই ভিডিঅ'টো আপোনাক দেখিব দেখোন সুকিছ বুজি পাৰিব নেক্সট দেখা কপি অফ মেডিকেল চাৰ্টিকেট যি পি ডাব্লু ডিট কাণ্ডেট মানে অঁ ডিজাবিলিট কাণ্ডিডেট মানে অঁ নিজৰ চাৰ্টিফিকেট এতিয়া প্ৰ'ভাইড কৰবে যি স্পৰ্টছ পৰচন অঁ যিমানে এস চৰ্ভেন মানে অঁ নিজৰ এতিয়া আইডেণ্টিটিট কাৰড়ৰ জেৰেক্স প্ৰ'ভাইড কৰিবনেচৰ কৰি নেক্সট দেখা চেল্ল ডিক্লেৰেশ্যন চাৰ্টিফিকেট ৰিগাৰ্ডিং মাৰিটিয়া ষ্টাটছত মেৰেজ ডিক্লেৰেশ্যন ফৰ্ম আপোনাৰ ওৱান পাউচ অ বুলি আপোনাৰ লেখিকি দেৱ তই আপোনাৰ কেমি বনাই তাৰপিছত মোক ডেডিকেটেড ভিডিঅ' বি বনাই তো সেইটাৰ লিংক ডেছক্ৰিপশন্ৰ দিয়ে আপোনাৰ দেখিলেপ হি আপ্লাই কৰোঁ ফৰ্ম ফিলি নেক্সট দেখিব আপোনাৰ যিমান গভমেণ্ট এপ্লাই অ'ক অবজেচন চাৰ্টিফিকেট দিব কাপিটেল লেটাৰ ইনভলভ কৈদে যেমিতি লিখিব না yeah <laughs>

লিখিবি নেক্সট দেখিব আপোনালোকৰ পোষ্ট অফ আপ্লাইড ফৰ লিখিব জুনিৰ ক্লক যদি আপ্লাই কৰোঁ জুনিয়ৰ ক্লৰ্ক লিখিব জুনি টাইপিষ্ট আপ্লাই কৰোঁ টাইপিষ্ট লিখি ষ্টেনোগ্ৰাফৰ পৰা আপ্লাই কৰোঁ ষ্টেনগ্ৰাফৰ মেনচন কৰো ইচ পোষ্ট আপোনালোক অলপ অলপ মানে আপোনাৰ তিনিটা যাক পোষ্ট এলজিবল হ'ব তিনিটা যাতে পোষ্ট আপ্লাই কৰিবলৈ চাওঁ তো অলা অলপ তিনিটা আনভলভ আনিব অলা অলপ তিনিটা আপ্লিকেচন প্ৰিণ্ট কৰিবি অলা অলপ আপোনাৰ আপ্লাই কৰিবি গোটেই আপ্লাই কৰিব तो नेम देखने नेम अफ द कैंडडेट इटी जहाँ लेखे ब्लक लैटर लिखे आपूक ब्लक लैटर हम फिलअप करते क्लीयर कट रेबा मेनसन आपंक रही है निजर नेम बापा ना लिखे और हजबैंड का ना लिखे सेक्स मेल कि फिमेल लिखे मेरीट्रे स्टाट मेरीट कि अनमेरीट लिखे परन्ट आड्रेस एटे पोस्ट পি এছ আপোনাৰ পিনক'ড ডিষ্ট্ৰিক্ট সব মেনচন কৰবে প্ৰেজেণ্ট আছে টু চেম যদি আড্ৰেছ চেম টু চেম মেনচন কৰিবে নচিতে এতিয়া অলগা আড্ৰেছ এই অলপ আড্ৰেছ আপোনাৰ মেনচন কৰি পাৰিব এতিয়া মোবাইল নম্বৰ মেনচন কৰোঁ এতিয়া ইমেইল আইডি মেনচন কৰোঁ নেক্সট দেখি আপোনাৰ ডেট অফ বাৰ্থ ডেট অফ বাৰ্থ আপোনালোকৰ যেতিয়া অঁহি লিখিব নহ'লে আপোনালোকৰ অপৰাধৰ শূন্য তিনি নাইণ্টিন নাইণ্টি ফাইভ আপোনাৰ এমি লিখি পাৰিব এই মাৰ্চ বি লিখি পাৰিব এজন তিনি আঠ দুই হাজাৰ বাইছ আপোনালোকৰ ডেট অফ বাৰ্থ হাজাৰ তিনি আঠ দুই হাজাৰ বাইছ বন্ধু কেতিয়া আপোনাৰ এজ হৈছি তাৰ কৰিব আপোনাৰ গুগুলক যিবি গুগুলে আপোনাৰ চৰ্চ কৰবে এজ কালকুলেটৰ এজ কালকলেটৰ চৰ্চ কৰি চাৰিলে আপোনাৰ ফাষ্ট লিংকে ক্লিক কৰিব ক্লিক কলপেৰে আপোনাৰ সেই ডেট অফ বৰ্থ পুটপ কৰিব ডেট আপোনাৰ পুটপ কৰোঁ পুটপ কৰি চাৰিলা পাৰপ আপোনালোকৰ এমি কিছু আছে লাইক আপোনাৰ টুৱেণ্টি থ্ৰী ইয়াৰ হৈছি কি আপোনাৰ টুৱেণ্টি ফাইভ ইয়াৰ যা আপোনালোকৰ মই একজাম্পল আপোনাক শিকাইপৰাই এই কওঁ যা ভাল্যু আছিলে আপোনাৰ পুটপ কৰোঁ কেতিয়াবা কেতিয়া মাছ কেতিয়ে দিন হৈ যাব মানে টুৱেণ্টি থ্ৰী ইয়াৰ্ছ ফাইভ মঞ্চ টুৱেভেল ডেজ হ'লে আপোনাৰ এমি লিখিব সেই যা মেনচন আপোনাৰ আচিব ৰিজাল্ট ৰেজল্টি পুটপ কৰিবি কেতিয়াবা কেতিয়াবা দিন হৈছি আপোনাক নেক্সট দেখিব গোটেই টেবুল টেবুল আপোনালোকৰ কিছু জিছ ফিলে ক'ত ফিল্প কৰিবি আপোনাৰ হেচএছি মানে টেন চাৰ্টিফিকেট আপোনাৰ ক'ৰ ঠিক পাছ কৰি যদি বি এছ পাছ কৰি থাকে বি এছ লে যদি আপোনালোকৰ চিবি এছ চিছ লাই মেনচন কৰিবৰ অফ পাছ ইয়াৰ অফ পাছিং যিটো আপোনাৰ যি ইয়াৰ পাছ আছে ইয়াৰ আপোনাৰ লেখিব টোট মাৰ্ক্স আপোনালোকৰ যেতিয়া আপোনালোকৰ টোটেল মাৰ্ক থাকে ছয়শশ লিখিব সাতশ ৰে সাতশ লিখিব কেতিয়া মাৰ্ক আনি আপোনালোকৰ মনত তিনিশ পঞ্চস্তৰ আশে ছ আনি ছয় আপোনাৰ

লিখিব সেই টাইপৰ আপোনালোকৰ যদি আৰ্টছ আণ্ড কমৰ্চ ছাইন্স যদি আপোনালোকক পঢ়িব আৰু ইকেভেণ্ট যদি কিছু পঢ়ি থাকিব লাগিব আপোনাৰ যদি চি এছ এছ ইয়ে চি এছ এছ লিখিব আৰু আপোনালোকৰ যদি বি এছ ই চি এছ চি লাগিব আৰু ডিপ্লোমা যদি ডিপ্লোমা এডমচন কৰিব আপোনালোকৰ ইয়াৰ অফ পিচিং আৰু যা যা আছে আপোনাৰ ফিল অপ কৰোঁ সেইবাবে আপোনালোকৰ ডিচ চাৰ্টিকেট কেতিয়া ফিল্প কৰিব পাৰিব এই ইনষ্টুটৰ না লিখিব সেই ইনষ্টিটুটৰ নাও পাই আপোনালোকৰ চাৰ্টিফিকেট উপা যায় এই যদি যা আপোনালোকৰ অঁ সেইটো আপোনাৰ ফিলপ কৰিবি নেক্সট দেখা কাটেগো কাটেগৰী আপোনালোকৰ ক'ৰ ক'ৰ এই কেটেগৰী ৱাইজ আপ্লাই কৰিব আপোনালোকৰ কেটাগৰি জেনেৰেল জেনেৰেল লেখে এছ চি এছ চি লিখিব এছ টছ টি লিখিব এমি আপোনাৰ ফিল অপ কৰোঁ নেক্সট যদি আপোনাৰ যদি ফিজিকা হেণ্ডিকাপে যদি আপ্লাই কৰিবলৈ চেছ বুলি ইছ লিখিব ন বুলি ন লিখে ৰিলিজন হিন্দু মুছলিম কি খ্ৰীষ্টানি লিখিব নেচনা ইণ্ডিয়ান লিখিব এম্পলয়মেন্ট এক্সচেঞ্জ রেজ্রেশন নম্বর ই ফে যদি আপনার পাখার এম্পলয়মেন্ট এক্সেঞ্জ সার্ফিকেট অত দেবে আপনার এটি কারণ এটি ই লেখা যাই টু ক্যারেক্টার সার্টিফিকেট সার্টিফিকট ইস্যুড বাই টু ডিফরে গ্যাজেটেড অফিসরস আর মেডিকাল প্রেসেসন তো আপনার ফার্স্ট মনে করছেন সরপঞ্চ তো এটি আপনার সেকেন্ড যদি অফিসার এটি অফিসার মেনশন তো যে যদি আপনার এটি তার এবং ডেট এটি करेंगे आपसा भलसे पढ़े तरह निजर जो प्लेस करते से नेम करेंगे डेट लिखे सिग्नेचर करने को भूल सिग्नेचर आप रनिंग लेटर में लिखे तो ये थी आपटेल्स आप्लिकेशन फर्म कमी फिलअप करेंगे कौन कौन भेके बाहिजी जगत सिंहपुर डिस्ट्रिक्ट कोर्ट रे रुपये के प्रिपेरेसन करते हैं सबकिस्कसन करी जदि भिड लगे भिड को लाइक शेयर करते चैनल को सब्सक्राइब करने भूलो ना रही जय जगन्नाथ नमस्कार